বিতং খবৰলৈ আগবাঢ়িছো। এই মুহূৰ্তৰ খবৰ, ব্ৰহ্মপুত্ৰ ডুবিছে এখন নাও। ব্ৰহ্মপুত্ৰ ডুবিল বনভোজস্থলৰ নাও। আৰু যোৰহাটৰ বাঘমৰাতে ঘটনা পোহৰলৈ আহিছে। যোৰহাটৰ যি বাঘমৰা অঞ্চল, তাত বনভোজ খাবলৈ গৈছিল, নৌকা বিহাৰৰ বাবে গৈছিল ব্ৰহ্মপুত্ৰত এই ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। এতিয়া বহুকেইজন সন্ধানহীন হৈ আছে, শিশু মহিলাসহ বৰ্তমানেও সন্ধানহীন হৈ আছে চাৰিগৰাকীকৈ লোক। আৰু নাওখনত আছিল শিশু মহিলাসহ 15গৰাকী যাত্ৰী। ইতিমধ্যে উদ্ধাৰ হৈছে, কেইবাজনকো উদ্ধাৰ কৰা গৈছে আৰু উদ্ধাৰ হোৱা চাৰিজনক জে এম চি এইচত ভৰ্তি কৰোৱা হৈছে। ইয়াৰে দুগৰাকী লোকৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে। নৌকা বিহাৰৰ সময়তে সংঘটিত হৈ যায় এই ভয়ংকৰ দুৰ্ঘটনাটো। বাঘমৰাত বনভোজ খাবলৈ গৈছিল এই দলটো। নাওখনত তাত যোৰহাট নগৰৰ পুৰণা বালিবাটৰ পৰা শিশু মহিলাসহ প্ৰায় 15জনকৈ লোক আছিল সেই সময়ত যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল। এতিয়াও কিন্তু শিশু মহিলাসহ তাত বহুকেইজন নিখোজ হৈ আছে। আৰু জানিব পৰা মতে এই মুহূৰ্তলৈকে চাৰিজনকৈ লোক নিখোজ হৈ আছে। শিশু আছে, মহিলা আছে নিখোজ হৈ থকা চাৰিজনৰ ভিতৰত। আৰু এই মুহূৰ্তত এক্সক্লুচিভ ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে, কিছু দৃশ্যাংশ যি সময়ত সেই নাও দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু তাৰপিছত জে এম চি এইচত বৰ্তমান চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হৈছে কেইবাজনো লোকক। তাৰে 2জন লোকৰ অৱস্থা অতি সংকটজনক। আৰু ব্ৰহ্মপুত্ৰৰ বুকুত ঘটিছে নাও দুৰ্ঘটনা। নৌকা বিহাৰৰ বাবে গৈছিল বনভোজ খাবলৈ যোৱা এই দলটো। ব্ৰহ্মপুত্ৰ ডুবিল এই বনভোজস্থলৰ নাওখন। 15গৰাকীকৈ যাত্ৰী আছিল সেই সময়ত নৌকা বিহাৰলৈ যোৱাৰ সময়ত। যোৰহাটৰ বাঘমৰাতে সংঘটিত হৈছে এই ঘটনাটো, ব্ৰহ্মপুত্ৰত এই ভয়ংকৰ নাও দুৰ্ঘটনা। শিশু মহিলাসহ বৰ্তমানেও সন্ধানহীন হৈ আছে চাৰিগৰাকী লোক। আৰু নাওখনত আছিল শিশু মহিলাসহ 15গৰাকী যাত্ৰী। ইতিমধ্যে জনাইছোঁ যে উদ্ধাৰ কৰা হৈছে চাৰিজনক। আৰু চাৰিজনৰ ভিতৰত জে এম চি এইচত ভৰ্তি হৈ থকা 2জনৰ অৱস্থা অতি সংকটজনক। নৌকা বিহাৰৰ সময়তে এই দুৰ্ঘটনাটো সংঘটিত হৈ যায়। আজি দেশৰ 72 সংখ্যক গণৰাজ্য দিৱস। দিল্লীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উত্তোলন কৰিলে জাতীয় পতাকা। দিল্লীৰ ৰাজপথত প্ৰদৰ্শিত বিভিন্ন ৰাজ্যৰ প্ৰতীকপট, অমৰ জোৱানক শ্ৰদ্ধাঞ্জলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজপথত। দৃষ্টিনন্দন পেৰেড। বিশ্ববাসী সাক্ষী হল ভারতীয় সেনার শৌর্য বীর্যৰ। দেশে উদযাপন করলে 72 সংখ্যক গণরাজ্য দিবস। গণরাজ্য দিবসের পেরেডত কেইবাটাও নতুন সংযোজন। কোভিড প্রটোকল মানি দিল্লির রাজপথত অনুষ্ঠিত হয় 72 সংখ্যক গণরাজ্য দিবসের বর্ণিল অনুষ্ঠান। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দই গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰাৰ পাছতে আৰম্ভ হয় গণৰাজ্য দিৱসৰ অনুষ্ঠান। ৰাজপথত প্ৰদৰ্শিত হয় সৈন্য বাহিনীৰ শৌৰ্য বীৰ্যৰ লগতে দেশৰ কৃষ্টি সংস্কৃতিৰ অভূতপূৰ্ব সমাহাৰ। 72 সংখ্যক গণৰাজ্য দিৱসৰ পেৰেডত প্ৰথমবাৰলৈ কেইবাটাও নতুন সংযোজন ঘটাৰ বিপৰীতে কোভিড সৃষ্ট পৰিৱেশৰ বাবে প্ৰথমবাৰলৈ নহ'ল কেইবাটাও কাৰ্যসূচী। প্ৰথমবাৰলৈ ভাৰতবৰ্ষৰ গণৰাজ্য দিৱসৰ পেৰেডত অংশগ্ৰহণ কৰিলে বাংলাদেশৰ সেনাৰ 122জনীয়া এটা দলে। প্ৰথমবাৰলৈ 2গৰাকী মহিলা পাইলটে গণৰাজ্য দিৱসত উৰুৱালে যুদ্ধ বিমান। Who is one of the first 3 women fighter pilots of the country is here as a part of this tableau. The first column in the mechanized ভারতীয় বায়ুসেনার নবতম সংযোজন রাফেল যুদ্ধ বিমান প্রথমবারলৈ প্রদর্শিত হল গণরাজ্য দিবসত। গণরাজ্য দিবসত আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্রথমবারলৈ নিয়োগ করা হল সেনা। আনহাতে নবগঠিত কেন্দ্ৰীয় শাসিত অঞ্চল লাডাখৰ প্ৰতীকপট প্ৰথমবাৰলৈ প্ৰদৰ্শিত হ'ল গণৰাজ্য দিৱসৰ পেৰেডত। ইফালে কোভিড-19 মহামাৰীৰ বাবে এইবাৰ বাদ পৰিল কেইবাটাও কাৰ্যসূচী। 5টা দশকৰ পিছত প্ৰথমবাৰলৈ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ নকৰিলে কোনো বিদেশৰ মুখ্য অতিথিয়ে। এইবাৰ গণৰাজ্য দিৱসলৈ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী বৰিছ জনছন অহাৰ কথা আছিল যদিও ইংলেণ্ডত কৰোনাৰ দ্বিতীয় ষ্ট্ৰেইনৰ সংক্ৰমণৰ বাবে শেষ মুহূৰ্তত ভাৰত ভ্ৰমণ বাতিল কৰিলে বৰিছ জনছনে।
পাৰ নাথাকিল অবহৰ প্ৰাপ্ত সেনাৰ পেৰেডৰ লগতে সেনাৰ মটৰচাইকেল ষ্টাণ্ড ইয়াৰ বিপৰীতে সীমিত পৰিসৰত সেনাৰ মাৰ্চ পাৰ্চৰ লগতে প্ৰদৰ্শিত হয় বিভিন্ন প্ৰতীকপথসমূহ আনহাতে 72 সংখ্যক গণৰাজ্য দিৱসৰ পেৰেডত অসমৰ প্ৰতীকপথত পৰিস্ফুট হয় চাহ শিল্পৰ লগতে চাহ জনগোষ্ঠীৰ ঝুমুৰ নৃত্য কোভিড সৃষ্ট পৰিৱেশও কমাব নোৱাৰিলে দেশবাসীৰ গণৰাজ্য দিৱসৰ উৎসাহ দেশৰ সেনাবাহিনীয়ে ভাৰতবৰ্ষৰ শক্তিৰ পৰিচয় দি প্ৰদৰ্শন কৰিলে T-19 টেংক ব্ৰহ্মছ মিছাইল ছিষ্টেম পিনাকা মাল্টিপল লঞ্চ ৰকেট ছিষ্টেম ব্ৰিজ লাইং টেংক T-70 চিল্কা সমৰাস্ত্ৰৰ দৰে অত্যাধুনিক আৰু শক্তিশালী অস্ত্ৰ শস্ত্ৰ দুখন ৰাফেলৰ উপৰি বায়ুসেনাই প্ৰদৰ্শন কৰে চুখই 30 MiG-29 আপাচি চিনুক চপাৰ্চৰ ফ্লাইপাছ ইফালে বিভিন্ন ৰাজ্যৰ মুঠ 28টা প্ৰতীকপথ প্ৰদৰ্শিত হয় দিল্লীৰ ৰাজপথত পুৱাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সৈতে গৈ দেশৰ বীৰ শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰ পিছতে গণৰাজ্য দিৱসৰ মূল কাৰ্যসূচীত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে এনে বৰ্ণাঢ্য কাৰ্যসূচীৰে অন্ত পৰা দিল্লীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত দেশবাসীৰ লগতে সমগ্ৰ বিশ্ব সাক্ষী হৈ ৰয় ভাৰতীয় সেনাৰ অদম্য শক্তি সাহস আৰু পৰাক্ৰমৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে গণৰাজ্য দিৱসৰ দিনাই ৰাজধানী দিল্লী যুদ্ধ সদৃশ পৰিস্থিতি আৰক্ষীৰ বেৰিকেড ভাঙি লাল কিল্লাত সমবেত হ'ল প্ৰতিবাদী কৃষকৰ দল আৰু লাঠি চালনা লগতে কন্দুৱা গেছ প্ৰয়োগৰ পাছতো কিন্তু ক্ষান্ত হোৱা নাছিল কৃষকসকল সেই কৃষকে মাস্তুল বগাই লাল কিল্লাত উৰুৱালে পতাকা গণৰাজ্য দিৱসৰ দিনাই উত্তাল দিল্লী বেৰিকেড ভাঙি দিল্লীত সোমাল প্ৰতিবাদী কৃষক লালকিল্লাত সমবেত কৃষকৰ মিছিল মাস্তুল বগাই লালকিল্লাত উৰুৱালে পতাকা কথা আছিল গণৰাজ্য দিৱসৰ চৰকাৰী কাৰ্যসূচীত দেখুওৱাৰ পাছত আৰম্ভ হ'ব কৃষকৰ ট্ৰেক্টৰ ৰেলী কিন্তু কৃষক প্ৰতিনিধি আৰু দিল্লী আৰক্ষীৰ আলোচনাত চূড়ান্ত হোৱা এই সিদ্ধান্ত নামানিলে একাংশ কৃষকে মঙলবাৰে পুৱা 8:30 বজাতে আৰম্ভ কৰিলে কিষাণ গণতন্ত্ৰ পেৰেড সিংহু সীমান্তত ট্ৰেক্টৰেৰে ভাঙিলে আৰক্ষীৰ বেৰিকেড সীমান্তৰেও আৰক্ষীৰ বাধাও পৰাই আউটাৰ ৰিং ৰোডৰ দিশে আগবাঢ়িল কৃষকৰ ট্ৰেক্টৰ ৰেলী অনুমতি নথকাৰ পাছতো আউটাৰ ৰিঙত কৃষকৰ ৰেলী প্ৰৱেশ কৰাৰ পাছতে বাধা দিলে আৰক্ষীয়ে ৰাজধানীৰ ৰাজপথত আৰম্ভ হ'ল আৰক্ষী কৃষকৰ খণ্ডযুদ্ধ আৰক্ষীৰ লাঠি চালনাৰ সমানে শিল নিক্ষেপেৰে প্ৰতিবাদী কৃষকে উত্তপ্ত কৰি তুলিলে পৰিস্থিতি আহত হ'ল কেইবাজনো আৰক্ষী শাৰী নগ'ল প্ৰতিবাদী কৃষকো দিল্লীৰ চৌদিশে সৃষ্টি হ'ল বিশৃংখল পৰিস্থিতিৰ ভাঙি গ'ল দিল্লী আৰক্ষীৰ প্ৰতিৰোধ আনকি কন্দুৱা গেছ প্ৰয়োগ কৰিও অনধিকাৰে প্ৰৱেশ কৰা কৃষকক ক্ষান্ত কৰিব নোৱাৰিলে আৰক্ষীয়ে লালকিল্লা অভিমুখে আগবাঢ়ি গ'ল সিংহু টিকৰি আৰু গাজীপুৰ সীমান্তৰ পৰা দিল্লীত প্ৰৱেশ কৰা একাংশ কৃষক লালকিল্লাত সমবেত হোৱাৰ পাছতে বাঢ়ি গ'ল উত্তেজনা চিৰি পকাই লালকিল্লাৰ চূড়াত অৱস্থান কৰিলে একাংশই কোনোজনে মাস্তুল পকাই লালকিল্লাত উৰুৱাৰ চেষ্টা কৰিলে প্ৰতিবাদী পতাকা
আইন হাতত তুলি লওয়া প্রতিবাদী কৃষকক গুরিগুণা দিল্লী আরক্ষীর বিক্ষিপ্ত পরিস্থিতির সৃষ্টি করা কুটাঘাতকারীক চিনাক্ত করার কথাও ঘোষণা কর্তৃপক্ষের অপশক্তির বিরুদ্ধে শীঘ্রই ব্যবস্থা লওয়ার হুঙ্কার দিল্লী আরক্ষীর গণরাজ্য দিবসের দিনাই লালকিল্লা অবরোধ করা কৃষকে 1 ফেব্রুয়ারীত অভিযান চলাবলৈ সংকল্প লৈছে সংসদ ভবনত। কেন্দ্রীয় সরকারে বাজেট দাখিল করার এই দিনটিতে সংসদ ভবনত অবস্থান করে প্রতিবাদের সিদ্ধান্ত লৈছে 3 কৃষি আইনের বিরুদ্ধে। ব্যুরো রিপোর্ট, নিউজ 18, নর্থ ইস্ট। মুঠৰপৰ এটা সময়তগৈ পৰিস্থিতি যথেষ্ট ভয়ংকৰ হৈ পৰা দেখা যায়। ইফালে দিল্লীৰ কৃষক বিদ্ৰোহত সংগত দিলে অসমৰ কৃষকে। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ গীত পৰিৱেশন কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে অসমৰ কৃষকে। 3 বিতৰ্কিত কৃষি আইন বাতিলৰ লগতে দাবী কৰিলে অখিল গগৈয়ে মুকলি কৰি দিয়াৰ। গণৰাজ্য দিৱসত দেশৰ কৃষক ৰাইজে দেখুৱালে শক্তি। 3 আইন বাতিল করার দাবি এনেদরে দিল্লির রাজপথ উত্তাল করিলে প্রতিবাদী কৃষকসকলে। গণরাজ্য দিবসের দিনাই অভূতপূর্ব পরিবেশ রাজধানীর রাজপথ। এই কৃষক বিদ্রোহত অংশগ্রহণ করার ক্ষেত্রে পিছ পড়ি না থাকিল অসম। অসমৰ কৃষকৰ দলো দেশৰ প্ৰতিবাদী কৃষকৰ সহযোগী হ'ল। দিল্লীত এয়া অসমৰ পৰা যোৱা প্ৰতিবাদী কৃষক। বিষ্ণু ৰাভাৰ গীত পৰিৱেশন কৰি কৃষক বিৰোধী কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হ'ল এওঁলোক। কলাগুৰুৰ সংগ্ৰামী সত্তাৰে অনুপ্ৰাণিত হৈ দিল্লীৰ কৃষক আন্দোলনৰ অংশীদাৰ হ'ল অসমৰ কৃষক। মোদী চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপন কৰি কৃষকৰ অধিকাৰৰ হকে সৰব হ'ল কৃষক নেতা সোণেশ্বৰ নৰহ। আদানী আম্বানী লেখিয়া ধনিক দালাল পুঁজিপতিক কেৱল পথাৰখন গতাই দিব, খেতিয়কৰ ভাগ্য গতাই দিব। গতিকে এই ধৰণৰ আইন 3 আনিছে য'ত কৃষকৰ অধিকাৰ খৰ্ব হৈছে। এই আইন 3 তীব্ৰ বিৰোধ কৰাই নহয় শীঘ্ৰে বাতিল কৰাৰ দাবী উত্থাপনত দিল্লীত যি দুমহীয়া কৃষকৰ মহা ঐতিহাসিক বিদ্ৰোহ আৰম্ভ হৈছে ইয়াত আমি চামিল হৈছোঁ। দেশৰ কৃষক বিদ্ৰোহে সমগ্ৰ বিশ্বৰে দৃষ্টি আকৰ্ষণ কৰিছে। কৃষকক সরকারে করা প্রতারণা সহ্য করা নহব বলেও স্পষ্ট করে দিয়ে অসমৰ প্রতিবাদী কৃষক সকলে। দিল্লীর দরবারত ভারতের সমগ্র রাজ্যের পর অহা কৃষকে আজি এই কথা প্রমাণ করেছে যে ভারতবর্ষর এই বিজেপি শাসিত সরকার সম্পূর্ণভাবে ব্যর্থ হয়েছে। সংবিধান বিরোধী গণতন্ত্র বিরোধী সরকারখন এই ভারতের রাজশাসনের গাড়ি বহার অধিকার হেরাই পেলার প্রমাণে হয়েছে যে কৃষক বিদ্রোহের জনজাগরণ। এনেদরেই অসমৰ কৃষকেও শক্তি প্রদর্শন করলে দেশের রাজধানী শহর। কৃষকর এই প্রতিবাদক কেন্দ্রীয় সরকারে কিমান গুরুত্ব দিয়ে তার উপরতে নির্ভর করব কৃষক বিদ্রোহের ভবিষ্যৎ গতিধারা। দিল্লির পর পার্থজ্যোতি বৰাৰ রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। সময় হয়েছে এখানে এটা চমু বাণিজ্যিক বিরতির। পুনৰ স্বাগতম জানাইছো। উভতি আহি এই মুহূৰ্তত ব্রেকিং নিউজ। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ জরুরি এখন বৈঠক আৰু দিল্লীৰ শেহতীয়া পরিস্থিতি সন্দৰ্ভত এই জরুরি বৈঠকৰ পর্যালোচনা কৰা হৈছে। আৰক্ষী আৰু নিৰাপত্তা বাহিনীৰ শীর্ষ বিষয়ববীয়াৰে তেওঁ বৈঠকত মিলিত হৈছে। বৈঠকত গৃহ সচিব উপস্থিত আছে, দিল্লী আৰক্ষীৰ আয়ুক্তই অংশগ্ৰহণ কৰিছে। কৃষক বিদ্রোহৰ পৰিপ্ৰেক্ষিততে গৃহমন্ত্রীর এই বৈঠক, যেহেতু পরিস্থিতি একেবারে নিয়ন্ত্রণের বাহিরত গৈছে, ক্রমাৎ হিংসাত্মক রূপ ধারণ করেছে। দিল্লির কৃষক বিদ্রোহে পরিস্থিতি অধিক অবনতি হওয়ার আশঙ্কা করা হয়েছে, আশঙ্কা করেছে খোদ গৃহ মন্ত্রণালয়ে। আর দিল্লির বিভিন্ন অঞ্চলত জানিব পৰা মতে কর্তন করা হয়েছে ইন্টারনেট সেবা পর্যন্ত। দিল্লির অধিক সংখ্যক
দিল্লীত নিরাপত্তারক্ষী মোতায়েনের আশঙ্কা করা হয়েছে। নিরাপত্তারক্ষী মোতায়েন করার ব্যবস্থা ইতিমধ্যে আরম্ভ হয়ে গেছে। কোনো কোনো ঠাইত ইন্টারনেট সেবা কর্তন করা হয়েছে। পরিস্থিতি যথেষ্ট বেয়ার ফলে ঢাল খায়। অসম মটৰ শ্ৰমিক পৰিষদৰ চকা বন্ধ স্থগিত। শ্ৰম আয়ুক্ত পৰিবহণ আয়ুক্তৰ সৈতে বৈঠকত এই সিদ্ধান্ত ললে তেওঁলোকে আৰু 27 জানুৱাৰীৰ পৰা চকা বন্ধৰ কথা ঘোষণা কৰিছিল পৰিষদে। কিন্তু কাইলৈ চৰকাৰৰ সৈতে আলোচনা আছে, পুনৰ আলোচনাত বহিব আৰু আলোচনাত বিফল হলে কিন্তু 12 ফেব্ৰুৱাৰীৰ পৰা চকা বন্ধ পুনৰবাৰ ঘোষণা কৰাৰ হুংকাৰ দিছে। যুটীয়া সংবাদমেলত ঘোষণা কৰিছে অসম মটৰ শ্ৰমিক পৰিষদে। অসম মটৰ শ্ৰমিক পৰিষদৰ চকা বন্ধ স্থগিত। শ্ৰম আয়ুক্ত পৰিবহণ আয়ুক্তৰ সৈতে বৈঠকত এই সিদ্ধান্ত হৈছে। 27 জানুৱাৰীৰ পৰা চকা বন্ধৰ ঘোষণা কৰিছিল পৰিষদে আৰু কাইলৈ চৰকাৰৰ সৈতে হ'ব আলোচনা। জলসংকটৰ বিৰুদ্ধে নিউজ 18ৰ মহাসংকল্প। নিউজ 18ৰ বিশেষ আয়োজন ৱাটাথন, হাৰপেক আৰু নিউজ 18ৰ কেম্পেইন মিছন পানী পোনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছো আপোনালোকক এই ৱাটাথনলৈ। आग का मुख्य कारण बनते हैं। हमारी सरकार ने इस पर बहुत उल्लेखनीय काम किया है और जो पिरूल है, जो उसकी पत्तियों को पिरूल बोला जाता है उत्तराखंड में, वो बहुत ही तेज अग्नि उसमें प्रज्वलित होती है और उसे धुआं भी होता है। हमने उससे बिजली बनाने का काम शुरू किया है। जहां आज हमको सोलर एनर्जी लगभग 2.5 रुपये यूनिट, 2.62 रुपये यूनिट मिल रही है मार्केट में, हम इसके उत्पादकों से 7.5 रुपये यूनिट उसको खरीद रहे हैं और लोगों को रोजगार देने का काम कर रहे हैं, ताकि जो पिरूल है, ये जो चीड़ की पत्तियां हैं, इनका हम सकारात्मक रूप से इसका उपयोग करें, उससे हम बिजली पैदा करें। दूसरा काम, अभी एक नई रिसर्च इसमें हमारी सफल हुई है, वो है उससे ब्रैकेट्स बनाने का काम। और जो आज इंडस्ट्री में जो ईंधन का उपयोग होता है, उसमें या तो गैस का इस्तेमाल होता है या कोयले का इस्तेमाल होता है। ये गैस से एक तिहाई खर्चा इसके जो ब्रैकेट्स हैं उससे हम पैलेट्स बना रहे हैं जो चूल्हे में जलने का काम आएंगे। वो बड़ी सफल रिसर्च हमारी हो गई है और हैवी इंडस्ट्री के लिए बहुत सस्ता ईंधन आज हमने पिरूल की पत्तियों से शुरू किया है। तो इससे हमारी कोशिश ये है कि जो ब्लैक कार्बन जो इससे बन रहा है उसको हम उससे कम कर सकते हैं। रावत जी, आप और प्रदूषण भी कम होगा। रावत जी, आप हमारे साथ मिशन पानी में जुड़े, आपका बहुत बहुत धन्यवाद। थैंक यू वेरी मच फॉर जॉइनिंग अस। जी और त्रिवेंद्र रावत जी, आप गंगा की बात कर रहे थे, वहीं राजीव रंजन जी हमारे साथ जुड़ रहे हैं, डायरेक्टर जनरल ऑफ नेशनल मिशन फॉर अ क्लीन गंगा, जो कि इस वाटरथॉन में हमारे साथ जुड़े हैं। अब राजीव रंजन जी भी गंगा की परियोजना से जुड़े हुए हैं, आपने भी गंगा मैया की बात की, तो राजीव जी मैं अगर आप त्रिवेंद्र रावत जी आपसे आग्रह करूंगा, अगर 2 मिनट अगर आप थोड़ा रुक जाएं, मैं राजीव जी से भी इस पर पूछना चाहूंगा कि जितना काम उत्तराखंड में हो रहा है, क्या अन्य प्रदेश भी ये कर रहे हैं? अगर ऐसा हो जाए तो गंगा मैया जो है वो पूरी तरह से अविरल हो जाएगी। गंगा से लगे हुए हमारे ब्लॉक गांव हैं, उन सबको हमने ऑर्गेनिक में हमने डाइवर्ट किया है, क्योंकि गंगा के प्रदूषण में लगभग 17% ये जो कृषि में जो हम केमिकल का इस्तेमाल करते हैं उसका भी दुष्प्रभाव गंगा जी में देखने को मिला है। इसलिए हम जो गंगा की जो वेल्थ है उसके दोनों तरफ जो गांव हैं उनको हमने ऑर्गेनिक में कन्वर्ट किया है, वहां पर किसी तरह के केमिकल के इस्तेमाल पर प्रतिबंध किया है। जी राजीव जी, ये गंगा का जो फ्लो है वो अलग स्टेट्स में और एक ही स्टेट में भी अलग अलग है, काफी वेरीड है, लोअर हिल्स, बेसिन, ट्रेजेक्ट्री बदलती रहती है, आप इसे कैसे कोऑर्डिनेट कर पा रहे हैं, पॉलिटिकल, इकोनॉमिक, सोशल, इकोलॉजिकल वेरिएशन को? नमस्कार, धन्यवाद, आपने बड़ा ही मुख्य प्रश्न पूछा है। हमारी जो गंगा नदी है और गंगा बेसिन है, इसमें विविधताओं से भरपूर है, और जिस तरह से हम गंगा जी को সময় হৈছে এখনিতে আন এটা সমূহ বাণিজ্যিক বিৰতিৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।